আজি আমি আলোচনা কৰিম তোমালোকৰ পাঠ্যপুথিৰ এটা কবিতা এ টাইগাৰ ইন দা জু অৰ্থাৎ চিৰিয়াখানাৰ এটা বাঘ কবি লেছলি নৰিছ আৰু লেছলি নৰিছৰ সম্পূৰ্ণ নাম হৈছে জৰ্জ লেছলি নৰিছ আৰু তেওঁ ওয়েলছৰ এজন বিখ্যাত কবি বিখ্যাত লেখক আৰু ওয়েলছখন আছে ইউনাইটেড কিংডমৰ এখন দেশ হ'ল ওয়েলছ এতিয়া এই টাইগাৰ ইন দা জু কবিতাটোত লিখকে এটা চিৰিয়াখানাত থকা বাঘৰ কথা বৰ্ণনা কৰিছে আৰু লগতে বৰ্ণনা কৰিছে হাবিত থকা হলে তাৰ জীৱনটো কেনে ধৰণৰ হ'লহেঁতেন তেতিয়াহ'লে আমি কবিতাটো এতিয়া আলোচনা কৰোঁ এ টাইগাৰ ইন দা জু চিৰিয়াখানাত থকা এটা বাঘ কবি লেছলি নৰিছ He stalks in his vivid stripes the few steps of his cage on pads of velvet quiet in his quiet rays. তেনেহলে ইয়াত এটা চিৰিয়াখানাত থকা বাঘৰ কথা কৈছে তেনেহলে চিৰিয়াখানাত থকা বাঘ নিশ্চয় গম পাইছে যে ক'ত আছে সি এটা পিঞ্জৰাৰ ভিতৰত সোমাই আছে আৰু সি কি কৰিছে সি হদম্ভে সেই পিঞ্জৰাটোৰ ভিতৰতে খোজকাঢ়ি ঘূৰি ফুৰিছে ইয়াত বাঘটোৰ দেহৰ বৰ্ণনাটো দিয়া আছে তাৰ গাটো উজ্জ্বল আঁচেৰে পৰিপূৰ্ণ বা আঁচ দাগ থকা এটা বাঘ আৰু সেইবিলাক কেনেকুৱা উজ্জ্বল তেনেহলে কি ক'লে যে বাঘটোৱে হদম্ভে তাৰ পিঞ্জৰাটোৰ ভিতৰত তাৰ উজ্জ্বল দাগবোৰৰ সৈতে খোজকাঢ়ি ঘূৰি ফুৰে আৰু কি কৈছে যে বাঘটো প্ৰচণ্ড খঙত থাকে আৰু প্ৰচণ্ড খঙত সি হদম্ভে ঘূৰি ফুৰে আৰু তাৰ ভৰিৰ তলুৱাবিলাক মখমলৰ দৰে বা ভেলভেটৰ দৰে কোমল আৰু সেই কোমল তলুৱাৰে খোজ কঢ়াৰ বাবে তাৰ খোজৰ কোনো শব্দ নহয় তেনেহলে কি ক'লে আমি বুজি পালো হি ষ্টক্স ইন হিজ ভিভিড ষ্ট্ৰাইপছ হি মানে বাঘটোৰ কথা কৈছে চিৰিয়াখানাত থকা বাঘটোৰ ষ্টক্স মানে হৈছে হদম্ভে খোজ কঢ়া বা বুকু ফিন্দাই যোৱা বুলি যিটো আমি কওঁ ইন হিজ ভিভিড ষ্ট্ৰাইপছ ভিভিড মানে হৈছে উজ্জ্বল ষ্ট্ৰাইপছ মানে হৈছে সেই বাঘটোৰ গাত থকা আঁচবিলাকৰ কথা কৈছে বা দাগবিলাকৰ কথা কৈছে তেনেহলে সি বাঘটোৱে হদম্ভে তাৰ উজ্জ্বল আঁচবোৰৰ সৈতে খোজকাঢ়ি ফুৰে The few steps of his cage মানে হৈছে পিঞ্জৰাটো তেনেহলে পিঞ্জৰাটোৰ ভিতৰত সি যি কেখোজ যাব পাৰে সেই কেখোজ সি হদম্ভে খোজকাঢ়ি ফুৰে অন পেডছ অফ ভেলভেট কোৱাইট মানে হৈছে ইয়াত নীৰৱে অৰ্থাৎ তাৰ ভেলভেটৰ দৰে কোমল ভৰিৰ কোনো শব্দ নোহোৱাকৈ সি হদম্ভে খোজকাঢ়ি ফুৰে ইন হিজ কোৱাইট ৰেজ মানে হৈছে প্ৰচণ্ড খং তেনেহলে সি প্ৰচণ্ড খঙত তাৰ পিঞ্জৰাটোৰ ভিতৰত তাৰ উজ্জ্বল দাগবোৰৰ সৈতে হদম্ভে খোজকাঢ়ি ঘূৰি ফুৰে He should be lurking in shadow, sliding through long grass near the water hole where plum deer pass. এতিয়া কবিয়ে এটা হাবিত থকা বাঘৰ বৰ্ণনা কৰিব এয়া যে এটা বাঘ পিঞ্জৰাত সোমাই আছে সি হাবিত থকা হলে কি কৰি থাকিলেহেঁতেন বা এতিয়া সি কি কৰি থাকিব লাগিছিল তাৰে বৰ্ণনাটো আমাক ইয়াত দিব এতিয়া কি কৈছে যে বাঘটোৱে কি কৰি থাকিব লাগিছিল সি দীঘল ঘাঁহনিৰ মাজেদি বগুৱা বাই যাব লাগিছিল সেই পানীডোঙাৰ কাষত সি জুপ লৈ থাকিব লাগিছিল যিফালেদি নদুকা হৰিণ পাৰ হৈ যায় ইয়াত লাৰ্কিং মানে হৈছে চিকাৰ কৰিবৰ বাবে জুপ লৈ থকা ইন শ্বেডো মানে ছাঁহত অৰ্থাৎ সি কি কৰিব লাগিছিল বুলি কৈছে ছাঁহত জুপ লৈ থাকিব লাগিছিল শ্লাইডিং থ্ৰু লং গ্ৰাছ ওখ ঘাঁহনিৰ মাজেদি পাৰ হৈ নিয়েৰ দ্য ৱাটাৰ হ'ল পানীডোঙাৰ কাষত সি জুপ লৈ থাকিব লাগিছিল where plum deer pass plum মানে হৈছে হকত বা নদুকা হৰিণা পাৰ হৈ যায় তেনেহলে আমি বুজি পালো যে সি এতিয়া কি কৰি থাকিব লাগিছিল দীঘল ঘাঁহনিৰ মাজেদি বগুৱা বাই গৈ পানীডোঙাটোৰ কাষত জুপ লৈ বহি থাকিব লাগিছিল যিফালেদি নদুকা হৰিণা পাৰ হৈ যাব কিন্তু এতিয়া সি ক'ত আছে সি আছে এতিয়া কেজত বা জুত অৰ্থাৎ পিঞ্জৰাত বা চিৰিয়াখানাত এতিয়া ইয়াৰ পাছত কিনো কৈছে চাওঁ He should be snarling around houses at the jungle's edge, baring his white fangs, his claws, terrorizing the village.